আজি আমি নাৰিকলৰ লাডু বনাব লৈছোঁ। ইয়াৰ কাৰণে লৈছোঁ দেখিছে এইটো চিছেম চিড তিল, হোৱাইট তিলটো লৈছোঁ। তাৰপিছত এইফালে নাৰিকল লৈছোঁ। নাৰিকলখিনি প্ৰথমে গুচাই লৈছোঁ আৰু নাৰিকলৰ যিটো ক'লা ওপৰৰ বাকলি অংশ যিটো থাকে সেইটো আমি এনেদৰে গুচাই লৈছোঁ। নাৰিকলটো পূৰা বগা হৈ গৈছে দেখিছে। তাৰপিছত এইখিনি আমি মিক্সিত দিম। তাৰপিছত এইফালে চেনি লৈছোঁ। এতিয়া আমি প্ৰথমে নাৰিকলখিনি মিক্সিত দি ভাজি লওঁ। ভিডিঅ'টো শেষলৈকে চাই থাকিব কেনেদৰে নাৰিকলৰ লাডু আমি বনাব পাৰোঁ। দিওঁতে আমি দেখিছে দুটামান ইলাচি ইয়াতে দি দিছোঁ একেকোবে, পিছত ভাজিব লাগিব একেকোবে গোটেইখিনি। তো ইলাচি দিলে গোন্ধটো খুব ভাল হয়। আৰু এইফালে আমি দেখিলে নাৰিকলৰ হেৰিখিনি এনেদৰে মিক্সিত ধুনীয়াকৈ গুড়ি কৰি ল'লোঁ। এতিয়া আমি এইখিনি টাৱা এখন দি ভাজিব লাগিব। আৰু এইফালে আমি গেছত টাৱা পাতি লৈছোঁ আৰু টাৱাখন অকণমান গৰম কৰি ল'ব লাগিব। গৰম কৰাৰ পিছতে আমি নাৰিকলখিনি ইয়াতে দি দিম। তো এইফালে আমি নাৰিকলখিনি লাহে লাহে ভাজি আছোঁ। আৰু কিছুমানে নাৰিকলৰ গুড়িখিনি চেপি লয়, চেপি ৰসটো উলিয়াই লয়। তো সেনেকৈ কৰিলে সোৱাদটো অকণমান টেষ্টটো কম হৈ যায়। যদি আপোনালোকে তেনেকুৱা নকৰে খুব ভালেই কথা। মই কিন্তু চেপি লোৱা নাছিলোঁ, ডাইৰেক্ট এনেদৰে ভাজি দিছোঁ। অকণমান ধুনীয়াকৈ ফৰফৰীয়া হোৱাকৈ আপোনালোকে এনেদৰে ভাজি ল'ব। আৰু মই এইফালে এখন কেৰাহীত মানে তিলকেইটা ভাজি ল'ব লাগিব, যিখিনি হোৱাইট তিল আছিলে। এইফালে মই হোৱাইট তিল অলপ দিছোঁ, বৰ বেছি নিদিব, অকণমান কমকৈ দিব, নহ'লে পিছততো আমি লাডুটো বনাবলৈ দিগদাৰ হয়। তাতে এইখিনি ভাজি ল'ম অকণমান। আৰু আপোনালোকে সঘনাই লৰাই থাকিব, নহ'লে তলত লাগি ধৰিব পাৰে, ৰঙা হৈ যাব তেতিয়া। খুব ঘনাই ঘনাই লৰাই থাকিব ইয়াত, যাতে তলত লাগি নধৰে। আৰু এইফালে মই তিলকেইটা অকণমান লৰাই লৈছোঁ, ধুনীয়াকৈ ভাজি লৈছোঁ। তিলকেইটা ইয়াত দিব লাগিব। তিলখিনি ভাজি হৈ গ'ল আৰু মই নাৰিকলখিনি মানে কেৰাহীখনত ঢালি দিম। ইয়াত যিহেতু সৰু হৈছে, তো ইয়াতে ভাজি দিম, দুইখিনি একেলগে ভাজি দিম। তো টাৱাখনত অকণমান দিগদাৰ হৈছিলে ভাজিবলৈ, যিহেতু সেইকাৰণে মই একেলগে দুইখিনি এতিয়া ভাজি দিছোঁ, তিলখিনি আৰু নাৰিকলখিনিয়ে। তাৰপিছত মই ইয়াতে এটা নাৰিকল লৈছোঁ আৰু এটা নাৰিকলত মই ½ কেজি চেনি ল'ম। ½ কেজি চেনি দি পিনি মই লাডুকেইটা বনাম। আপোনালোকে পৰিমাণটো চাই ল'ব, যদি দুটা নাৰিকল হয় বা নাৰিকলটো কেতিয়াবা যদি ডাঙৰো হয় তেতিয়াও অকণমান চেনি বেছি লাগিব পাৰে। চেনিৰ জোখটো আপোনালোকে লাডুটো বনোৱা সময়তে গম পাব কিমানটো দিব লাগে। আপোনালোকৰ হিচাপটোৰ কাৰণে মই দেখাই দিছোঁ। ইয়াতে মই দেখিছে 1 গিলাচ চেনি লৈছোঁ। এটা নাৰিকলত মই এনেদৰে 1 গিলাচ চেনি দিছোঁ। ½ কেজি নহয়, ½ কেজিতকৈ অলপ কমেই হ'ব। আমি এইখিনি প্ৰথমে দি চাই লওঁ, আঠাটো যদি ভাল হয় তেনেহ'লে ইমানখিনি হৈ যাব, আৰু যদি নহয় আৰু অলপ চেনি এড কৰিব লাগিব। তো চেনিটো নাৰিকলৰ লগত মিক্স হৈ গলি যাবৰ কাৰণে আপোনালোকে ধুনীয়াকৈ এনেদৰে লৰাই থাকিব। যেতিয়ালৈকে চেনিটো সম্পূৰ্ণভাৱে গলি আঠা নহয় তেতিয়ালৈকে ধুনীয়াকৈ লৰাই থাকিব। পিছে মই ইয়াতে গৰু ঘিউ এচামুচ দি দিছোঁ, তেতিয়া গোন্ধটো ভাল আহিব। তো লগতে মিক্স কৰি দিছোঁ এচামুচ গৰু ঘিউ লৈ। আপোনালোকে এনেদৰে ভাজি থাকিব যেতিয়ালৈকে চেনিটো ধুনীয়াকৈ আঠা নহয়। আপোনালোকে গেছটো অকণমান মিডিয়াম ফ্লেমত ৰাখিব। বেছি জোৰত দিলে, গেছটো বঢ়াই দিলে আপোনালোকৰ চেনিটো গলিব, কিন্তু তলত লাগি ধৰিব পাৰে, ৰঙচুৱা হৈ যাব পাৰে। সেইকাৰণে গেছটো অকণমান কমাই পিনি এনেদৰে লৰাই থাকিব। আৰু প্ৰায় হৈছেগৈ, আৰু অকণমান পিছতে আমি লাডুটো বনাম। আঠাটো প্ৰায় হৈছে। এনেদৰে লৰাই থাকোঁতে আপোনালোকে গম পাব আঠাটো কিমান হৈছে। আৰু আপোনালোকে লৰাই থাকোঁতে চাব, ইয়াত চেনিটো দেখিব নালাগে, মানে চেনিটো সম্পূৰ্ণ যদি গলি গৈছে তেনেহ'লে আপোনালোকৰ ৰেডি হৈ যাব। নহ'লেও আপোনালোকে হাতেৰে এনেদৰে অকণমান চাব লাডুটো বনিছে নেকি। দেখিছে লাডুটো ভালকৈ বনা নাই, গতিকে আৰু অকণমান হেৰি কৰিব লাগিব, আৰু অকণমান লৰাব লাগিব, ইয়াক গৰম কৰিব লাগিব। আৰু অকণমান উলিয়াই চাইছিলোঁ, তো লাডুটো বনিছে এনেতে, ইমানতে বনি গৈছে, দেখিছে ধুনীয়াকৈ বনিছে। আপোনালোকে এনেদৰে ধুনীয়াকৈ গোল গোলকৈ লাডুকেইটা বনাই ল'ব, আৰু আপোনালোকে ইমানটো টাইমতে গেছটো বন্ধ কৰি দিব। তো আমি এতিয়া লাডুকেইটা পটাপট বনাই লওঁ গৰমে গৰমে। আপোনালোকে আমি এনেদৰে মুঠি মুঠি কৰি ইয়াতে লাডুখিনি বনাই আছোঁ, আৰু ইয়াতে কাঁহীখন উলিয়ালোঁ, আৰু এইখিনি লাডু আমি বনালোঁ। দেখিছে ইমান গোল হোৱা নাই, তথাপিও মানে এনেকৈ এইখিনি বনালোঁ। তো আজিলৈ ভিডিঅ'টো ইমানেই। আপোনালোকে যদি নাৰিকল লাডু এনেদৰে বনাব বিচাৰে তেনেহ'লে ভিডিঅ'টো চাই ধুনীয়াকৈ বনাব পাৰিব।